নমস্কাৰ। আজি আপোনালোকৰ আগত জুবিনদাৰ মৃত্যুৰ বাতৰি পাই সকলোৱে চাগে হিয়া ধুনি কান্দি আছে, ময়ো কান্দিছোঁ। তথাপিতো জুবিনদাৰ কিছু কথা, কিছু আৱেগ জড়িত হৈ মই এটা গীত নিজে লিখি পেলাই আপোনালোকৰ আগত গাবলৈ ওলাইছোঁ। যদি কিবা ভুল হয় আঙুলিয়াই দিব। তুমি অমৰ হৈ থাকা জুবিনদা, তুমি অমৰ হৈ থাকা। অসম দেশৰে মাটিত তুমি সদায় অমৰ হবা। তোমাৰ গীত মাত অসমত জিলিকিব, তোমাৰ গীত মাত অসমত জিলিকিব। তুমি অমৰ হৈ থাকা, তুমি সদায় অমৰ হোৱা। কিয় গৈছিলা তুমি ছিংগাপুৰলৈ, কিয় নাভাবিলা তুমি অসমৰ কথা এবাৰলৈ। কিয় গৈছিলা তুমি ছিংগাপুৰলৈ, কিয় নাভাবিলা তুমি অসমৰ কথা এবাৰলৈ। মানি ল'ব পৰা নাই এই দুখৰ কাহিনী, মানি ল'ব পৰা নাই এই দুখৰ কাহিনী। কেনেকৈ থাকিম আমি কোৱা জুবিনদা, তুমি অমৰ হৈ যোৱা, তুমি অমৰ হৈ যোৱা। তোমাৰে জন্মৰ দিনত আমি ৰুম এটা গছৰ পুলি, তোমাৰে জন্মৰ দিনত আমি ৰুম এটা গছৰ পুলি। তোমাৰে নামতে আমি জ্বলাম এগছি চাকি, তোমাৰ নামকে লৈ জ্বলাম এগছি চাকি। তোমাৰ নামকে লৈ থাকিম জীৱন জুৰি, তোমাৰ নামকে লৈ থাকিম জীৱন জুৰি। তুমি অমৰ হৈ থাকা, সদায়ে অমৰ হৈ ৰবা। তুমি অমৰ হৈ থাকা জুবিনদা, তুমি অমৰ